फ्रेंड्स मोर चैनेलলৈ স্বাগত জনাইছো মই আজি 36 চেষ্টৰ কাৰণে এটা ডিজাইনাৰ ব্লাউজৰ কাটিং কৰিম এটো বানাৰসী সিল্কৰ পিস হয় মেইন কাপোৰ আৰু এটো লাইনিংৰ কাপোৰ প্ৰথমতে লাইনিংটো ওপৰত কাটিং কৰিম ডাইৰেক্ট কাপোৰৰ ওপৰত এই ভিডিওটো চোৱাৰ পিছত আপুনি যিকোনো সাইজৰ ব্লাউজৰ কাটিং কৰিব পাৰিব খালি সাইজখিনি সেইমতে বহাই গলে হৈ যাব ভিডিওটো চাই ভাল লাগিলে লাইক কৰিব কমেন্ট কৰিব আৰু যদি আপুনি মোৰ চেনেলত নতুন হয় তেনেহলে চেনেলটো সাবস্ক্ৰাইব কৰি বেল আইকনটো ক্লিক কৰিব নাপাহৰিব টেক প্ৰথমতে লাইনিংৰ কাপোৰটো এনেকৈ ডাবল ফল্ড কৰি ললো প্ৰথমতে বেক পাৰ্টটো কাটিং কৰিম তে ব্লাউজটো যিমান লেন্থ লাগে তাত 1 ইঞ্চ প্লাস কৰি লব মইটো 16 ইঞ্চৰ মাৰ্কিং কৰিছো 15 ইঞ্চৰ তৈয়াৰ হ'ব ব্লাউজটো এটা এফালবা শোল্ডাৰ লৈছো ডিপ নেকৰ একৰ্ডিং লৈছো 5.25 ইঞ্চ 36 ৰ বাবে আৰ্ম হলম 5.5 ইঞ্চ চেষ্টৰ চাৰি ভাগ ললো 9 ইঞ্চ 1.5 ইঞ্চ মাৰ্জিন ললো আৰু ওয়েস্ট 32 হয় তাৰ চাৰি ভাগ 8 ইঞ্চ ললো 1 ইঞ্চ বেক টাৰ্টৰ বাবে আৰু 1.5 ইঞ্চ মাৰ্জিনৰ বাবে এনেকৈ পইণ্ট কেটা মিলাই দিলো একেবাৰে সহজ হয় তেনে কৰি ৰাখিছো 2.5 ইঞ্চ বেক নেক লেন্থ ৰাখিছো 10 ইঞ্চ 10.5 লৈ লৈছো আপুনি কম বেছি কৰিব পাৰে ইফালৰ পৰা 3.5 ইঞ্চ লৈছো 3 ইঞ্চ ল'ব পাৰে 3 ইঞ্চ ৰাখি দিছো নেকটো ইফালৰ পৰা অকমান ডাউন কৰি দিম 0.25 তে ইয়াৰ পৰা মই ৰাউন্ড শেপ দি দিম আপুনি যিকোনো শেপ দিব পাৰে তে ডাৰ্টৰ বাবে 4.5 ইঞ্চ লৈছো ইফালে লেন্থ ৰাখিছো 4 ইঞ্চ দুইটা সাইডে হাফ ইঞ্চ এনেকৈ মিলাই দিলো এতিয়া আৰ্মহোলটোৰ শেপ দিম ইয়াৰ চেন্টাৰ মাৰ্কিং কৰি লৈছো এই লাইনডালৰ এইফালৰ পৰা 1.5 ইঞ্চ লৈ লৈছো এটকৈ অকমান কমাই দিব পাৰে এনেকৈ শেপটো আৰু ইফালে ফিটিং লাইনৰ ফালে অকমান ডাউন কৰি দিব লাগিব হাফ ইঞ্চ সমান ডাউন কৰি দিছো ইফালে এটা বেক পাৰ্টটো কাটিং কৰি লম ইফালে অকমান ওপৰৰ ফালে হাফ ইঞ্চ মান ওপৰলৈ উঠাই দিছো কাৰ্ভ শেপ দি দিছো তেতিয়া এখিনি কাখলিটোৰ তলৰ ফালে ওলমি নাথাকে কাপোৰটো কাৰণ অকমান লেন্থটো বেছি কৰি ৰাখিছো ব্লাউজটোৰ এতিয়া ফিটিং লাইনত সৰুকৈ এটা কাট লগাম নেক লাইনতো কাট এটা লগাম বেক পাৰ্টটো কাটিং হৈ গৈছে এটা ফ্ৰন্ট পাৰ্টটো কাটিং কৰিম প্ৰিন্সেছ লাইনত প্ৰিন্সেছ কাটত কাটিং কৰিম সেইকাৰণে অলপ 2.5 ইঞ্চ মান বহাই লৈছো ফ্ৰন্ট পাৰ্টৰ কাপোৰটো তে প্ৰথমতে এনেকৈ চেণ্ডাল দি সমান কৰি লম তে ইফালে হাফ ইঞ্চ এক্সট্ৰা লৈ লম চিন টানি লম এইটো ফ্ৰন্ট ওপেনৰ তৈয়াৰ কৰিম সেইকাৰণে এফালেও হাফ ইঞ্চ এক্সট্ৰা লৈ লম হুক আৰু কাজপট্টিৰ বাবে এতিয়া এই দুডাল চিনৰ ওপৰত বেক পাৰ্টটো বহাই দিম ভালদৰে বহাই ললো এতিয়া বাকি সাইডখিনি সেম টু সেম ড্ৰ কৰি লম এই মেথডত কৰিলে কাপোৰ যেটো ব্লাউজটোৰ কোনটো সাইডে অলপ বেছি নহয় কমো নহয় কাপোৰটো এতিয়া বেক পাৰ্টটো উঠাই লম আৰ্মহোলৰ চিনডাল টানি লম ফ্ৰন্ট নেকটো লেন্থ ৰাখিছো 6.5 ইঞ্চ আপুনি কম বেছি কৰিব পাৰে 3 ইঞ্চ ৰাখিছো বহলটো এতিয়া ওপৰৰ পৰা 5.5 ইঞ্চ লৈছো এইটো সুইট হাৰ্ট শেপত ড্ৰ কৰিম হাফ ইঞ্চ বাহিৰৰ ফালে দি দিছো এনেকৈ মিলাই দিম এতিয়া এইফালে অলপমান কাৰ্ভ শেপ দি দিম ইফালে 1 ইঞ্চ মান ডাউন হৈ গ'ল মাজৰখিনিত এতিয়া ওপৰৰ পৰা বাছ পইণ্ট লম 10.5 ইঞ্চ
এইফালৰ পৰা হাফ ইঞ্চটো বাদ দি লৈছোঁ 3.5 ইঞ্চ এইফালৰ পৰা 3.75 ইঞ্চ এই দুটা পইণ্ট মিলাই দিম ইয়াৰ পৰা আৰ্ম হ'ললৈকে প্ৰিন্সেছ লাইন ড্ৰ কৰি দিম এইফালৰ পৰা 2 ইঞ্চ লৈছোঁ ইয়াৰ লেন্থটো 2.5 ইঞ্চ লৈছোঁ কাৰণ লেন্থটো মই অলপ বেছিকৈ ৰাখিছিলোঁ 16 ইঞ্চ ৰাখিছিলোঁ সেইকাৰণে এতিয়া প্ৰিন্সেছ লাইন ড্ৰ কৰি দিলোঁ শ্বেপটো ভালদৰে দি দিলোঁ এইফালে 2 ইঞ্চ লৈ লৈছোঁ ইয়াত 2 ইঞ্চ যিটো লৈছিলোঁ সেইটো এইফালে মিলাই দিলোঁ আৰু এইফালে 1 ইঞ্চ লৈছোঁ এনেকৈ মিলাই দিলোঁ ইয়াৰ লগত এইটো মিলাই দিম ইয়াত যিটো হাফ ইঞ্চ এক্সট্ৰা হৈছিল সেইখিনি আঁতৰাই দিম ইফালে হাফ ইঞ্চ ভিতৰৰ ফালে ফ্ৰণ্ট আৰ্ম হোলৰ শ্বেপ দি দিম কিন্তু এতিয়া এইটোত কাটিং নহয় যেতিয়া ষ্টিচিং হ'ব তাৰ পিছতহে কাটিং হ'ব প্ৰথমতে কাটিং কৰিলে কাপোৰটো সৰু হৈ যাব এতিয়া কাটিং কৰি ল'ম প্ৰিন্সেছ লাইনৰ কাটিং কৰিম জইনটো খুলি ল'ম ফ্ৰণ্ট পাৰ্টটো অপেন সাইডৰো বনাব পাৰে এইটো পাৰ্ট ৰেডি হৈছে আৰু এইটো পাৰ্টৰ কাটিং কৰিম এতিয়া এইটো পাৰ্ট ৰেডি হৈছে ইয়াৰ যিটো পইণ্ট আছে ইয়াৰ পইণ্টৰ লগত পইণ্ট মিলাই দিলে একদম ফিটিং পাৰফেক্ট হ'ব এতিয়া এইখিনি পাৰ্ট মই মেইন কাপোৰটোৰ ওপৰত কাটিং কৰিম মেইন কাপোৰটো ডাবল ফল্ড কৰি ল'ম তাৰপিছত বাকী যিখিনি কাপোৰ বাচিব সেইখিনি মতে স্লিভছ কাটিং কৰিম ফল্ডেড ছাইডৰ ওপৰত ফল্ডেড ছাইড ৰাখি ল'লোঁ বেক পাৰ্টটো আৰু বাকী পাৰ্টখিনিও ৰাখি ল'লোঁ এতিয়া অলপমান এক্সট্ৰা কৰি ৰাখি কাটিং কৰিম মেইন কাপোৰটো তেনেকৈ গোটেই পাৰ্টখিনি মই কাটিং কৰি ল'লোঁ এইটো বেক পাৰ্টটো কাটিং কৰিলোঁ এতিয়া ইয়াৰ নেকটো কাটিং কৰিম কেতিয়াবা কাপোৰ কটাৰ পিছত স্লিভছৰ বাবে কম কাপোৰ থাকে সেইকাৰণে স্লিভছটোৰ কাৰণে কিমানখিনি কাপোৰ বাছিল সেইমতে স্লিভছৰ লেন্থ লৈ ল'ম সেইকাৰণে স্লিভছটো পিছত কাটিছোঁ এইখিনি পাৰ্ট কাটিং হৈ গ'ল এতিয়া স্লিভছ কাটিং কৰিম 4 ফল্ড কৰি লৈছোঁ কাপোৰটো লাইনিঙৰ কাপোৰটোৰ ওপৰত প্ৰথমতে কাটিং কৰিম এডাল চিন টানি সমান কৰি ল'ম এতিয়া স্লিভছটোৰ লেন্থ লৈছোঁ 10 ইঞ্চ এইটো পপ স্লিভছত তৈয়াৰ কৰিম প্ৰথমতে নৰ্মেল স্লিভছ এটা ড্ৰ কৰি ল'ম 10 ইঞ্চৰ মাৰ্কিং কৰিলোঁ এতিয়া এইফালৰ পৰা ডাউন কৰিম 3.5 ইঞ্চ ইয়াতে এটা লাষ্ট আনি ল'ম এতিয়া বেক পাৰ্টটোৰ যিটো আৰ্ম হোলৰ স্লিভছ হয় সেইটো মেজাৰমেণ্ট কৰি ল'ম আৰ্ম হোলটো মেজাৰমেণ্ট কৰি ল'ম ওপৰৰ পৰা হাফ ইঞ্চ বাদ দি ফিটিং লাইনলৈকে যিমানখিনি পালোঁ 9 ইঞ্চ পালোঁ এনেকৈ লৈ ল'ম বেকাকৈ তাৰপিছত যিমানখিনি মাৰ্জিন লৈছিলোঁ বডি পাৰ্টত সিমানখিনি লৈ ল'লোঁ এতিয়া এই চেইনডালৰ হাফ লৈ ল'ম 9ৰ হাফ 4.5 ইঞ্চ এনেকৈ মিলাই ল'ম এতিয়া স্লিভছ ৰাউণ্ড 11 হয় তাৰ হাফ 5 ইঞ্চ ল'লোঁ 1.5 ইঞ্চ মাৰ্জিন ল'লোঁ এনেকৈ পইণ্টকেইটা মিলাই ল'লোঁ এতিয়া ইয়াত অলপমান শ্বেপ দি দিম একেবাৰে সহজ হয় এনেকৈ স্লিভছ কাটিং কৰিলে একেবাৰে আৰ্ম হোলৰ লগত পাৰফেক্ট মিলি যায় এতিয়া হাফ ইঞ্চ ভিতৰ ফালে ফ্ৰণ্ট স্লিভছৰ শ্বেপ দি দিলোঁ এতিয়া এইফালে 4 ইঞ্চ এক্সট্ৰা লৈ ল'ম পপ স্লিভছৰ তৈয়াৰ কৰিম ওপৰৰ ফালে যিটো স্লিভছৰ কুচ থাকে সেইটো স্লিভছ তৈয়াৰ কৰিম এতিয়া
ইয়াৰ হাফ লৈ ল'লোঁ, লৈ ইয়াৰ পৰা ইয়ালৈকে এনেকৈ মিলাই দিম। এনেকৈ মিলাই দিলোঁ। এই স্লিভছটো ওপৰৰ ফালে কুচ থকা স্লিভছটো হয়, এইখিনি কুচ দি দিম। এতিয়া কাটিং কৰি ল'ম। এতিয়া এইখিনি পাৰ্ট মেইন কাপোৰটোৰ ওপৰত ৰাখি কাটিং কৰিম। এইখিনি এটা কাট লগাম যাতে এইখিনি কুচত থাকে ইমানখিনিলৈকে। এতিয়া মেইন কাপোৰটোৰ ওপৰত বহাই কাটিং কৰিম। এনেকৈ বহাই ল'লোঁ। মেইন কাপোৰটো অলপমান এক্সট্ৰা কৰি ৰাখি কাটিং কৰিম। ইয়াৰ পিছতে ব্লাউজ কাটিং কমপ্লিট হৈ যাব। ভিডিঅ'টো চাই ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰিব, আৰু যদি আপুনি মোৰ চেনেলত নতুন হয় তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো ক্লিক কৰিব নাপাহৰিব এনেকুৱা ধৰণৰ নতুন ভিডিঅ' পাবৰ কাৰণে। আৰু কিবা জানিব লাগিলে কমেণ্ট কৰিব পাৰিব। চিলাই কৰোঁতে এনেকৈ চিলাই ল'লে হ'ল প্ৰথমতে লাইনিঙৰ লগত এটেচ কৰি। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।